সম্পূৰ্ণকৈ মুকলি হল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বুধবাৰে মুকলি হয় ৰাষ্ট্ৰীয় উদ্যানখনৰ বুঢ়া পাহাৰ বনাঞ্চল বিগত 15 অক্টোবৰত মুকলি হৈছিল কহৰা আৰু বাগৰি বনাঞ্চল আৰু 1 নৱেম্বৰত মুকলি হৈছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পূবৰ দুৱাৰমুখ অগ্ৰাতলি বনাঞ্চল কাজিৰঙা ওচৰৰ পৰা চাবলৈ পৰ্যটকক সুবিধা দিবৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষয়ে লৈ আহিছে প্ৰয়োজনীয় পদক্ষেপ বুধবাৰৰ পৰা মুকলি হল ৰাষ্ট্ৰীয় উদ্যানখনৰ বুঢ়া পাহাৰ বনাঞ্চল ইয়াৰ লগে লগে সম্পূৰ্ণকৈ মুকলি হল ৰাষ্ট্ৰীয় উদ্যানখন আজি আমি বুঢ়া পাহাৰ ৰেঞ্জত জীপ চাফাৰীটো আৰম্ভ কৰিলোঁ আৰু এইটো আমাৰ কাৰণে ভাল এটা খবৰ কি বুঢ়া পাহাৰ আমাৰ অঞ্চলটো একেবাৰে ডিফাৰেণ্ট কহৰা অগৰাতলি বা আমাৰ বাগৰিৰ পৰা কেনে ইয়াতে আপুনি এটা বেলেগ ৰূপ আপুনি পাব কাজিৰঙাৰ ইয়াতে আপোনাৰ হিলজ আছে তাৰপিছত আপোনাৰ মাউণ্টেইনছ আছে আৰু আপোনাৰ এই কাৰ্বি আংলঙৰ লগত এইটো কাৰণে এইটো এটা অঞ্চল য'ত আপুনি এটা ছিংগল জীপ চাফাৰীত আপুনি হুলু বান্দৰ চাব পাৰে কেপলাংগুৰ চাব পাৰে আপুনি ফ্লাইং স্কুইৰেল চাব পাৰে আৰু আপোনাৰ ৰাইনো আৰু যিটো বিগ ফাইভ আমি কওঁ সেইটো আছে তো আমি এইবাৰ টুৰিষ্টক আমি ডেফিনেটলি কম কি আপোনালোকে বুঢ়া পাহাৰত আহক বিগত পৰ্যটন বৰ্ষত ঢেকীয়াপতীয়া বাঘৰ বিচৰণ বুঢ়া পাহাৰ বনাঞ্চলত বেছিকৈ দেখিবলৈ পোৱা গৈছিল বহু দেশী বিদেশী পৰ্যটকে ঢেকীয়াপতীয়া বাঘ চাবলৈ ভিৰ কৰিছিল বুঢ়া পাহাৰ বনাঞ্চলত এই বৰ্ষতো এনে দৃশ্য চাবলৈ সুযোগ পাব বুলি আশা কৰিছে পৰ্যটকসকলে বুঢ়া পাহাৰ বনাঞ্চল পৰিদৰ্শনৰ বাবে পৰ্যটকৰ সুবিধাৰ বাবে কলিয়াবৰত শীঘ্ৰে নিৰ্মাণ হ'ব লজ বনাঞ্চলখন মুকলি কৰি এই কথা জনালে কাজিৰঙাৰ সঞ্চালিকা সোণালী ঘোষে হয় এইবাৰো আই থিংক টাইগাৰ চাইটিং ইয়াতে ভাল হ'ব লাগে কেনে এই অঞ্চলটো আপোনাৰ মানে যিহেতু ইয়াতে বেছি আপোনাৰ ফৰেষ্ট আছে তো সেইটো কাৰণে এইটো টাইগাৰৰ কাৰণে আইডিয়েল হেবিটেট ইয়াতে এটা লজ কৰিবলৈ চেষ্টা কৰিম আমি আমাক ইতিমধ্যে আমাৰ হফচাৰেও এইটো ৰাইনো লেণ্ড পাৰ্কটো ল'বলৈ দিছে কাজিৰঙাক আনহাতে বুঢ়া পাহাৰ বনাঞ্চলিক কাৰ্যালয়ৰ সন্মুখত পৰ্যটকৰ সুবিধাৰ বাবে এখন থলুৱা বিপণি মুকলি কৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই কলিয়াবৰৰ পৰা দিবাকৰ দাস আৰু কাজিৰঙাৰ পৰা বিতুপন বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট তেজপুৰ হাউজিং কলনীত চোৰে সন্ত্ৰাস চলাইছে আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ ৰোদালী বৰুৱাৰ ঘৰত চোৰে চলালে চাফাই অভিযান চোৰে লুটি নিছে 5 লাখ টকাৰ গহনা লগতে নগদ 3000 টকা আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ ৰোদালী বৰুৱাৰ গৃহত নিশা চোৰৰ তাণ্ডৱ ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি চোৰে 5 লাখ টকাৰ গহনা আৰু নগদ 3000 টকা লুটি লৈ যায় ৰোদালী অসমৰ বাহিৰত থকাৰ বিপৰীতে পিতৃ মাতৃ ঘটনাৰ সময়ত নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠানত আছিল চোৰৰ দলটোৱে ৰোদালীৰ বহু পুৰস্কাৰ বঁটা লণ্ডভণ্ড কৰি থৈ যায় ঘটনা সংঘটিত হয় তেজপুৰ হাউচিং কলনীত লক্ষণীয় কথাটো হ'ল হাউচিং কলনীৰ সীমাতেই অৱস্থিত মহাভৈৰৱ আৰক্ষী চকী তেনে অৱস্থাত ভোট গধূলিতেই আৰক্ষীক চেলেঞ্জ কৰি চোৰৰ চাফাই অভিযান আৰক্ষীয়ে এই মুহূৰ্তলৈকে চোৰৰ দলক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই প্ৰায় 5 লাখমান টকাৰ গহনা নিলে মোৰ মানে মোৰ বিয়া এখন আছিলে কাইলৈ আমি বিয়া যাবলৈ যোৰহাট যাবলৈ মই গোটেই গহনা আনি থৈছিলোঁ পেকিং কৰা বেগৰ পৰাও নিছে আলমাৰি লকাৰ ভাঙিও নিছে মানে এওঁ 9টা বজাত আহিলে মই পিছত আহিছোঁ দোকানৰ পৰা এওঁ আহোঁ আহি খুলি পেলাই ভিতৰত দেখিছে বিশেষকৈ সোণৰ গহনাই নিছে তেজপুৰৰ পৰা হেমন্ত নাথ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট জোনাকৰ দৰে উজ্বলিছে জোনাকী পথাৰ গাঁও ধনশিৰি নৈ পাৰ অৱস্থিত নৈশিৰি নৈ পাৰত অৱস্থিত গাঁওখনত প্ৰৱেশ কৰিয়ে মন্ত্ৰমুগ্ধ হৈ পৰিব আপুনিও জোনাকৰ দৰে উজ্বলিছে জোনাকী পথাৰ গাঁও গাঁওখনলৈ গ'লে আপোনাৰো মন প্ৰাণ ভৰি উঠিব
সেউজীয়া পৰিৱেশ, নিৰ্মল বতাহজাকে বিমুগ্ধ কৰি তুলিব আপোনাক। ধনশিৰিৰ পাৰত জিলিকিছে জোনাকী পথাৰ গাঁও। গাঁওখনত সোমাই আপুনি অনুভৱ কৰিব পৰিষ্কাৰ পৰিচ্ছন্নতাৰ কথা। গাঁওখনৰ প্ৰতিটো পদবীয়ে ক'ব গাঁওবাসীৰ চাফ চিকুণতাৰ কথা। গাঁওখনৰ ডেকা বুঢ়া, জীয়ৰী বোৱাৰী সকলোৱে নিজৰ গাঁওখন পৰিষ্কাৰ কৰি ৰখাত গুৰুত্ব দি আহিছে। এই অভিযানৰ যোগেদি আমাৰ যিখিনি ৰাস্তাত আৱৰ্জনা আছে, যেনেকুৱা এই লেতেৰা পেতেৰা পৰি আছে, এইবিলাক যাতে আমাৰ এই ৰাস্তাখন চাফা দেখিলে মানে আমাৰ এটা ধুনীয়া মানে এটা হেৰি এটা পৰিস্থিতি দেখিবলৈ পোৱা যায়। হাতত ঝাৰু দা কটাৰী লৈ ওলাই আহে কণ কণ শিশুসকল। নিজৰ গাঁওখন পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰখাৰ স্বাৰ্থতে কৰে এই কাম। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ স্বচ্ছ ভাৰত অভিযানক আদৰ্শ হিচাপে লৈ 2020 চনৰ পৰাই গাঁৱৰ প্ৰতিজন লোকে প্ৰতিটো দেওবাৰে চুবুৰীটো চাফ চিকুণৰ বাবে ওলাই আহে। আমাৰ গাঁৱৰ পৰিৱেশটো বহুত ধুনীয়া সদায়, হা, প্ৰত্যেক দেওবাৰে তেওঁলোকে ইয়াতে অভিযান চলায়, চাফাই অভিযান চলায়, আৰু তেওঁলোকে গোটেই গাঁওখন পূৰা মেইনটেইন কৰি ৰাখিছে, চাফ চিকুণ, জাবৰা পেলোৱা জেগা, কালা ৰং চং চব নিজৰ নিজৰ খৰচেদি আৰু নিজৰ পকেটেদি ব্যয় কৰে। হাতত ঝাৰু দা কটাৰী লৈ গাঁওখন পৰিষ্কাৰ কৰাত ব্যস্ত হৈ পৰে। এই দৃশ্য চাওক, ৰাজপথ চাফ চিকুণ কৰাত ব্যস্ত হৈ পৰিছে কণ কণ শিশুৰ পৰা বয়োবৃদ্ধলৈকে। ধনশিৰি মহকুমাৰ পাঞ্জান পঞ্চায়তৰ অন্তৰ্গত 2 নং জোনাকী পথাৰ গাঁৱৰ ৰাইজে দেখুৱাইছে এই আদৰ্শ। এই পদক্ষেপে গাঁওখনত সুস্থ বাতাৱৰণ সৃষ্টি কৰাত সহায় কৰিছে। তেওঁলোকক দেখি আনকি ওচৰৰ গাঁওসমূহেও এই আদৰ্শ গ্ৰহণ কৰিছে। অসমৰ প্ৰতিখন গাঁৱেই লওক জোনাকী পথাৰ গাঁৱৰ আদৰ্শ। সৰু পথাৰৰ পৰা দেৱাশীষ গৌতমৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মহিলাক হত্যা কৰি শৌচাগাৰৰ টেংকিত লুকুৱাই থলে মৃতদেহ। ঘটনাক লৈ দৰঙৰ বানেকুচিত তীব্ৰ চাঞ্চল্য, আৰু মহিলাগৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ সন্দেহো কৰিছে ৰাইজে। ঘাতকৰ সন্ধানত এতিয়া আৰক্ষীৰ অভিযান চলিছে। শৌচাগাৰৰ টেংকিত মহিলাৰ মৃতদেহ। ঘটনাক লৈ দৰঙৰ বানেকুচিত তীব্ৰ চাঞ্চল্য। অৰ্ধগলিত অৱস্থাত উদ্ধাৰ হল মৃতদেহটো। ধৰ্ষণৰ পাছতেই হত্যা কৰি যুৱতীগৰাকীক পেলাই দিয়াৰ সন্দেহ স্থানীয় ৰাইজৰ। গাঁওখনৰ এটা পৰিয়ালৰ শৌচাগাৰৰ টেংকিত উদ্ধাৰ হল অৰ্ধগলিত যুৱতীৰ মৃতদেহটো। পৰিয়ালৰ লোকে শৌচালয়লৈ যোৱাত প্ৰত্যক্ষ কৰে মৃতদেহটো। এটা বস্তাৰ ভিতৰত উদ্ধাৰ হল মৃতদেহটো। চিপাঝাৰ বানেকুচিত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা, আৰু কিশোৰ কলিতা নামৰ এজন লোকৰ শৌচাগাৰৰ টেংকিত উদ্ধাৰ হৈছে এটি মৃতদেহ। এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হোৱাক লৈ সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্য বিৰাজ কৰিছে। আৰু উল্লেখ কৰিব লাগিব, এতিয়ালৈ কিন্তু এই মহিলাগৰাকী বা যুৱতীগৰাকীৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। ইতিমধ্যে মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ কাৰণে প্ৰেৰণ কৰা হৈছে, আৰু এই স্থানতেই যি শৌচাগাৰৰ টেংকিত উদ্ধাৰ হৈছিল মৃতদেহ, আৰু পৰিয়ালৰ লোকে এই মৃতদেহ দেখিব পোৱাৰ পিছতেই আৰক্ষীক খবৰ দিছিল, আৰু গাঁও প্ৰধানক খবৰ দিয়াৰ পিছত গাঁও প্ৰধান আহি উপস্থিত হৈ সমগ্ৰ পৰিৱেশৰ তদন্ত কৰিছিল। এতিয়ালৈ কিন্তু যুৱতী বা মহিলাগৰাকীৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। এতিয়া লেটিনৰ পৰা ওলাইলোঁ, মানে পানী মাৰোঁতে অলপমান চেণ্ট পাইছিলোঁ। চেণ্ট পোৱাত মই ভাবিলোঁ কেনেকুৱা চেণ্ট, এইটোতো চেণ্টটো বেয়া চেণ্ট, তাৰপিছত অলপ যেন মৰা বস্তু কিবা চেণ্ট এটা পাইছোঁ। এতিয়া মই চাৰিও চাইডে চালোঁ টচটো মাৰি, টচটো মাৰি চাই লেটিনৰ ঢাকনিখন অলপমান খোলা দেখা পাইছোঁ। তাত মই টচ মাৰি দিওঁতে মানে মৃতদেহ হান পাইছোঁ, পাই মই আটা পাৰি দিছোঁ। তাৰপিছত গাঁওবুঢ়াক খবৰ দিলোঁ, গাঁওবুঢ়া আহিলে, গাঁওবুঢ়া আহি মানুহ আহিলে চোৱা চিতা হয় হয়।
ঘটনা সন্দৰ্ভত পাথৰিঘাট আৰক্ষীয়ে অব্যাহত ৰাখিছে জোৰদাৰ তদন্ত। মংগলদৈৰ পৰা নৱজ্যোতি মহন্ত ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এইচ এছ এল চি পৰীক্ষাৰ সময়সূচী সলনি হৈছে। 20 ফেব্ৰুৱাৰীৰ পৰীক্ষা এতিয়া হ'ব 19 ফেব্ৰুৱাৰীত। 19 ফেব্ৰুৱাৰীত হ'ব সমাজ বিজ্ঞানৰ পৰীক্ষা আৰু 26 ফেব্ৰুৱাৰীৰ যি পৰীক্ষা সেয়া 27 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব। 27 ফেব্ৰুৱাৰীত হ'ব সাধাৰণ বিজ্ঞানৰ পৰীক্ষা। সীমিত বন্ধৰ বাবেই এই সিদ্ধান্ত লৈছে ছেবাই। কম্পিটেণ্ট অৰ্গেনাইজেশ্যন ছেবা এটা কম্পিটেণ্ট স্বায়ত্তশাসিত সংগঠন। তেওঁলোকে কেৱল মেট্ৰিক পৰীক্ষাই নহয় আন বহু পৰীক্ষা তেওঁলোকে সুকলমে অনুষ্ঠিত কৰিছে। মেট্ৰিক পৰীক্ষাও তেওঁলোকে সুকলমে অনুষ্ঠিত কৰিব। এইটোত মোৰ মন্ত্ৰীৰ দায়িত্বত নপৰে। তাত যিহেতু এখন বৰ্ড আছে, তেওঁলোকে এটা স্বায়ত্তশাসিত অনুষ্ঠান, এখন আইনৰ অধীনত প্ৰতিষ্ঠিত, গতিকে ছেবাই ছেবাৰ কাম কৰে। ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণৰ সন্দৰ্ভতো শিক্ষামন্ত্ৰীয়ে কিছু প্ৰতিক্ৰিয়া দিছে। শিক্ষাভিত্তিক শিক্ষকৰ চাকৰি 60 বছৰ বয়সলৈ থাকিব। ঠিকাভিত্তিক শিক্ষকে লাভ কৰিব চৰকাৰী চাকৰিৰ সকলোখিনি সা সুবিধা। চাকৰিয়ালত দুৰ্ঘটনা সংঘটিত হ'লে চাকৰিৰ সময়ছোৱাত বা চাকৰিকালত তেতিয়াও সুবিধা লাভ কৰিব। প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ সৃষ্টি সন্দৰ্ভতো প্ৰতিক্ৰিয়া দিছে। শীঘ্ৰে চৰকাৰে জাৰি কৰিব নটিফিকেশ্যন। আলি আই লৃগাঙত চৰকাৰী বন্ধ সন্দৰ্ভত পৰৱৰ্তী কেবিনেটত হ'ব সিদ্ধান্ত। যি ফিনেন্সিয়েল গ্ৰুপ আছে, আমাৰ যি বাজেট মেনেজমেণ্ট এক্ট আছে, আৰু তেওঁলোকৰ নিয়মীয়া, যিহেতু তেওঁলোক ঠিকাভিত্তিক আছিলে, এতেকে নিয়েৰ ৰেগুলাৰাইজেশ্যনটো হৈয়ে গ'ল। এইটো আগতেই কৰি দিয়া হ'ল। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া শিক্ষামন্ত্ৰী হৈ থাকোঁতেই কৰিছে যে 60 বছৰলৈকে তেওঁলোকৰ চাকৰি নিশ্চিত। মতে তেওঁলোকে দৰমহা পাব, ডি এবিলাক তেওঁলোকে পাইছে। মানে যদি ৰেগুলাৰ টিচাৰে 42% ডি এ পাইছে, তেওঁলোকো 42%। এতিয়া ৰেগুলাৰ টিচাৰৰ যদি ডিএটো বাঢ়ি যায়, 4% বাঢ়ি যায়, তেওঁলোকৰো বাঢ়ি যাব। এই সকলোখিনি সুবিধা তেওঁলোকে পায়েই আছে। নোপোৱাটো হ'ল পেঞ্চন। তেওঁলোকৰ ক্ষেত্ৰত 5 লাখ টকা কাৰোবাৰ যদি কণ্টেক্সুৱেল টিচাৰৰ দুৰ্ভাগ্যজনকভাৱে তেওঁৰ মৃত্যু হয়, তেখেতে 5 লাখ টকা ৰেগুলাৰ টিচাৰ হ'লে ফেমিলি পেঞ্চন পায়। এতিয়া নিয়মীয়াকৰণ হ'লে তেওঁলোকৰ লাভ হ'ব যে তেওঁলোকে এনে পৰিস্থিতিত এটা ফিনেন্সিয়েল ছিকিউৰিটি পাব, ফেমিলি পেঞ্চন পাব। কিন্তু যেতিয়া আমি 2021ত প্ৰভিঞ্চিয়েলাইজ কৰি ৰেগুলাৰাইজ কৰিছোঁ, 2021ৰ তাৰিখটোৱেই লোৱা হৈছে, যিটো তাৰিখত ডেটত প্ৰভিঞ্চিয়েলাইজেশ্যন হৈছে, সেই তাৰিখৰ পৰা তেওঁলোকৰ চাকৰিটো কাউণ্ট হ'ব। কণ্টেক্টৰ ক্ষেত্ৰতো সেইটোৱেই হ'ব বুলি বিত্ত বিভাগে আমাক জনাইছে।